আৰু গাইস আহি পালোহি পথাৰ মুকলি পথাৰ আমাৰ নাওবৈচাৰ পথাৰ আৰু এই পথাৰৰ পৰিৱেশটো প্ৰথম আপোনালোকক দেখুৱালাম সুন্দৰভাৱে চক অকণমান দেৰি হ'ল সন্ধ্যা লাগিব হ'ল তো সেইকাৰণে অকণমান দিগদাৰ হৈছে সি ফটো মাৰি আছে আৰু বাকী আজি আপোনালোকক এই ব্লগটো বনোৱাৰ মেইন যিটো মানে কাৰণ সেইটো আপোনালোকক কৈ দিছোঁ যে গম পাইছে নহয় ইণ্টাৰনেশ্যনেল ৰাইড গৈ আছোঁ কেতিয়া গৈছোঁ তো কম তো বলক চলে এতিয়া ভিডিঅ'টো আমি আৰম্ভ কৰি লওঁ বাকী আপোনালোকক এতিয়া কৰিছোঁ যে কি কণ্টেণ্ট হয় কিয় মেইন হয় মোৰ আজি ব্লগটো আপোনালোকে থাম্বনেইলত দেখি গম পাইছে হয় ইণ্টাৰনেশ্যনেল ৰাইড আহি পাই গ'লহি আপোনালোকক সদায় কৈ আছিলোঁ ইণ্টাৰনেশ্যনেল ৰাইড যাম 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 ক'ত যাম কি কথা ছাছপেঞ্চ ৰাখিছিলোঁ কিন্তু আজি ছাছপেঞ্চটো ভাঙি দিছোঁ যে কৈ দিছোঁ আৰু মই ইণ্টাৰনেশ্যনেল ৰাইড গৈ আছোঁ মানে কি হ'ব নেপালত গৈ আছোঁ নেপালৰ এটা ধুনীয়া জেগা কাঠমাণ্ডু আৰু সেই কাঠমাণ্ডুত আছে পশুপতিনাথ মন্দিৰ কেদাৰনাথৰ নিচিনা একেভাগ মন্দিৰ আছে পশুপতিনাথ মন্দিৰ আৰু সেই মন্দিৰভাগলৈ গৈ আছোঁ আমি অহা 29 অক্টোবৰ দিনা অক্টোবৰ 29 তাৰিখে যাম তো আপোনালোকে সকলোৱে ফোন আহিছে হেল্ল' কাক ফোন হ'ব পাৰে কওকচোন বাৰু হেল্ল' ৰ'বা দেই ব্লগ এটা বনাই আছোঁ অকণমান ৰৈ দিয়া কাক ফোন হ'ব পাৰে কওকচোন বাৰু যাৰ ফোনেই নহওক আৰু বাকী সেইটোৱে অহা অক্টোবৰ 29 তাৰিখৰ দিনা আমি নেপাল গৈ আছোঁ পশুপতিনাথ মন্দিৰ চাবৰ বাবে কাঠমাণ্ডু আৰু ইয়াৰ পৰা প্ৰায় 1500 মানে 3000 কিলোমিটাৰমান হ'ব আপ ডাউন কৰি তো আগৰ কেদাৰনাথ যাওঁতে যিমান আছিলে সিমানেই হ'ব বাকী আপোনালোকে সহায় সহযোগ কৰিব মৰম কৰিব কাৰণ এটা কথা মনত ৰাখিব আপোনালোকৰ এটা কমেণ্টে মোক বহুত সাহস দিয়ে মোক বুলি নহয় আমাক আচলতে মোৰ পোষ্টাৰখন অকলে পাইছে আজি এইবাৰ প্লেনটো অলপ বেলেগ হয় আমি 4 জন ল'ৰা যাম যোৰহাটৰ পৰা তো বাকী 4 জনক মই চিনাকি কৰি দিম কেনেকৈ যাম কি কথা তো আপোনালোকক দেখুৱাম এতিয়া প্ৰথম মাজত চবৰ ধুনীয়া জেগা একদম মজা লাগিছে আৰু বাকী তাহাঁতকো দেখুৱাম কি কি আছে আপোনালোকে যদি ব্লগবোৰ কণ্টিনিউ চাই আছে তেতিয়াহ'লে হয়তো গম পাইছে মোৰ বাকী লগত কোন কোন যাব গাড়ী এখন আহিছে গাড়ীখন পাহৰক ৰ'ব বনাই আছোঁ এটা গাড়ী গ'ল আৰু গম পাইছে ন আপোনালোকে কাৰণ আকৌ কৈছোঁ শুনক আপোনালোকৰ এটা কমেণ্টে ন মোক বহুত বেছি সাহস দিয়ে আৰু সেই কমেণ্টটোৰ কাৰণে গৈ কেদাৰনাথ পাবগৈ পাৰিলোঁ আৰু যদি আপোনালোকে এটা কমেণ্ট কৰি যুঁজ দিয়ে ন তেতিয়াহ'লে আকৌ নেপালৰ কাঠমাণ্ডু পাই যামগৈ কেতিয়া গৈ আছোঁ অক্টোবৰৰ 29 তাৰিখে আপোনালোক লগত থাকিব ৰাতিপুৱা 6টা বজাৰ পৰা আৰু আমাৰ এইটো মানে এনেকুৱা হয় এইটো কোনো চেলেঞ্জ মানে এইটো চেলেঞ্জ হয় যে কম দিনৰ ভিতৰত আমি এইটো ৰাইড কমপ্লিট কৰিব লাগিব হয়তো আমি প্ৰথম দিনা ইয়াৰ আগৰবাৰ ক'ত গৈছিলোঁ নগাঁও গৈছিলোঁ কিন্তু এইবাৰ আমি ইয়াৰ পৰা গুৱাহাটী যাব লাগিব প্ৰথম দিনা কেনেকৈ ৰাতিয়ে দিনে চলাই মানে কম সময়ৰ ভিতৰত 3-4 দিনত অসম বাহিৰ হ'ব লাগিব তেনেকুৱা কিছুমান প্লেন কৰি আমি যাম কাৰণ আমাৰ হাতত টাইম বহুত কম থাকিব 15 দিন থাকিব 3000 কিলোমিটাৰ চলাওঁতে কেদাৰনাথ যাওঁতে আমাক টাইম লাগিছিলে 28 দিন কিন্তু এইবাৰ 15 দিনত সেই 3000 কিলোমিটাৰ চলাব লাগিব সেইকাৰণে অলপ কষ্ট হ'ব কিন্তু প্লেনিংটো অলপ বেলেগ ধৰণে বনাইছোঁ নেপালৰ এইটো বাকী আপোনালোক সদায় লগত থাকিব গম পাওঁ আৰু সদায় ছাপোৰ্ট কৰি যাব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই যদি এতিয়া ছাবস্ক্ৰাইব কৰি দিব হা বাইকখন লৈ পিছে পিছে কৰি দিবি মই চাইকেল লৈ আগে আগে যাম তেতিয়া আমাৰ লাইট দৰকাৰ নাই বাকী আপোনালোকে ছাপোৰ্ট কৰিব কাৰণ আপোনালোকে ছাবস্ক্ৰাইব যদি এতিয়া কৰি দিয়ে আৰু জোচ পাম আৰু লগতে নতুন নতুন ব্লগ আহিব এতিয়াই কৈছোঁ কিন্তু এইটো এটা বেলেগ প্লেনিং অকলে পোষ্টাৰ বনোৱা কাৰণ আছে ইয়াত কি আছে চাওক আপোনালোকক কম বাজেটত কম খৰচত কিছুমান নথকা জেগা মানে হোটেলত লৈ চব থাকিব পাৰে কিন্তু কম বাজেটত কিছুমান জেগা যেনেকুৱা জেগা থাকিবলৈ জেগা নাইকিয়াত আমি কেনেকৈ থাকিম ৰাতিটো কেনেকৈ পাছ কৰিম সেই সকলোখিনি এই ব্লগত থাকিব তো সকলোখিনি দেখুৱাম অকণমান ইণ্টাৰেষ্টিং ভূত বাংলা যদি থাকে ভূত বাংলাটো থাকি দেখুৱাম তো সেইখিনি বস্তু দেখুৱাম এই ভিডিঅ'টোত মানে চাম আৰু যদি ক'ৰবাত বোলে আছে ভূত বাংলা দেখিছোঁ তাতো আমি থাকিবলৈ চাম কাৰণ ল'ৰা 4টা যাম যিহেতু সেইকাৰণে এই গোটেইখিনি বস্তু ৰাখি কণ্টেণ্টটো বনাম তো আপোনালোকে চাব আৰু যদি ভাল লাগে লাইক কৰি কমেণ্ট কৰি দিব আজি ব্লগটো সৰু মানে বহুতে প্ৰশ্ন কৰি আছে কেতিয়া যাবা কি কৰা সেইকাৰণে মই দিছোঁ একো কোনো ব্লগ নাই জাষ্ট ফটো দুকিমান মাৰিলোঁ আৰু ইয়াৰ লগত আহি পেলাই এতিয়া আমি ফটো মাৰি হৈ গ'ল আন্ধাৰ হৈ গ'ল ৰাতি হৈ গ'ল ফ্লেছ জ্বলাই ভিডিঅ' কৰিছোঁ আৰু এখন বাইক আছে এইখন যিখনৰ লাইটো নজ্বলাই বোলে তাৰ সেইকাৰণে এতিয়া এনেকৈ যাব লাগিব এনেকৈ আন্ধাৰ মুন্ধাৰ ভাই টিকদাৰ চাইকেল চলাই আছে চব সেইখন বাইক লৈ ফটো মাৰিলোঁ এহেঁতি ফটো কেমেৰা চাই আছে চাওক কেনেকুৱা আহিছে বোলো মজা আহিছে ঠিক আছে আজি ব্লগটো ইমানেই আছিলে সেইটো ভিডিঅ' ইমানতে সমাপ্ত কৰিছোঁ বাকী পুনৰ নতুন ভিডিঅ'লৈ এতিয়াৰ পৰা আহিম কাৰণ এতিয়া DC অফিচ যাব লাগিব পাৰ্মিশ্যন উলিয়াবলৈ সেইখিনিৰ ওপৰত ব্লগ বনাম আৰু কেনেকৈ কেনেকৈ গোটাম বস্তু কি কি কৰিম নেপাল যাবৰ কাৰণে সকলোখিনি ব্লগত বনাম ব্লগত দেখুৱাম আপোনালোকক যি হয় আৰু চাই থাকিব সদায় ভিডিঅ'বোৰ আৰু যদি ভাল লাগে লাইক কৰি কমেণ্ট কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ঠিক আছে আজিলৈ বাই বাই।